Good morning. Welcome you from Gwalpara. এটা আমাৰ G+3 ৰেসিডেন্সিয়েল বিল্ডিং এটা কনস্ট্ৰাকশন হৈ আছে। আপোনালোকে অলপমান দেখাওক কেনেকৈ কি ধৰণৰ কামবিলাক আমি কৰাই আছোঁ ইয়াতে। একচুৱেলি বৰষুণৰ কাৰণে কামটো অলপমান বন্ধ হৈছে। আপোনালোকে ইয়াতে দেখি আছে যে ৰাস্তাত পানী হৈ গৈছে মানে। তো কাম কৰাৰ পৰা অৱস্থা একচুৱেলি নাই। আৰু এটা কি হ'ল 7 তাৰিখৰ পৰাতো ঈদটো মিস্ত্ৰীবিলাক আজি ঘৰত যাব গোটেইখিনিয়ে। আজি হ'ল আপোনাৰ 4 তাৰিখ। তো 10 তাৰিখ 11 তাৰিখ মানে পুনৰ ষ্টাৰ্ট কৰিম, তেতিয়া আৰু আহিম। আজি কিমানলৈকে কাম হৈছে, জানুৱাৰী ষ্টাৰ্ট কৰা কাম আছিল এইটো, জানুৱাৰীৰ মাজৰ টাইমত সেইটো অলপ দেখাওঁ। আৰু কেনেকুৱা ধৰণৰ বস্তু অলপমান ফ'ল' কৰিব লাগে আপোনালোকে। ইয়াতে একচুৱেলি আমাৰ অলপ প্ৰব্লেম হৈছে। প্ৰব্লেম মানে কি, নতুন ঠাই এই ৰাস্তাবিলাকত ডাঙৰ গাড়ী সোমাব নিদিয়ে। আৰু যিখিনি সমাজৰ ৰুল ৰেগুলেশ্যনছ আছে সেইখিনি লৈ মানে আমি এৱেৰ নাছিলোঁ। অলপমান অসুবিধাৰ সৃষ্টি হৈছে। এতিয়ালৈকে মোটামুটি 90% চল্ভ হৈ গ'ল সেইবিলাক অসুবিধা। অলপমান তাত মানে কি হয়, পইচা পাতিৰ অলপমান বেছি লোকচান হৈছে। সেনেকুৱা ক্ষেত্ৰতো কামখিনি ইমানলৈকে আগবঢ়াইছোঁ আমি। আপোনালোকে দেখাওঁ মই এতিয়া। আৰু যদি আপোনালোকে কনষ্ট্ৰাকশ্যন কৰিম বুলি ভাবে আমাৰ পৰা এনেকুৱা ধৰণৰ ডাঙৰ বিল্ডিং, যোগাযোগ কৰিব পাৰে আমাক। তো এইটো বিল্ডিঙত টোটেল যিখিনি কাম আছে, টোটেল মানে কি G+3 হিচাপে যিমানখিনি ইণ্টেৰিয়ৰ ডিজাইনলৈকে আমি কামখিনি কৰাই ক্লাইণ্টক চাবিডাল হাতত দিম। তো সেনেকুৱা ধৰণৰ প্ৰজেক্ট এটা ফুল ফিনিচিং। আৰু এনেকুৱা ধৰণৰ প্ৰজেক্টত কি হয়, অলপমান ইঞ্জিনিয়াৰৰ ইনভলভমেণ্টটো বেছি হয়। কি হয় কেনেকুৱাকৈ যে ষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত এটা ষ্ট্ৰাকচাৰৰ কাম চলি আছে, আমি টাইম টু টাইম ভিজিট কৰি আছোঁ। অফিচ আমাৰ পাঠশালাৰ হয়, পাঠশালাৰ পৰা আহি আছোঁ। বাট কেতিয়াবা যেতিয়া থাকিব লগা হয় আমি সেইখিনি মেনেজ কৰি লৈছোঁ, থকাৰো ব্যৱস্থা কৰি আছোঁ আমি। ষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত আমি কোনো ধৰণৰ কম্প্ৰমাইজ নকৰোঁ। তো আজিও যেনেকৈ ষ্ট্ৰাকচাৰৰ কিবা কিবি কাম চলি আছিল, তো মিস্ত্ৰীক দেখাব লগা আছিল। একচুৱেলি মানে যিটো লিফ্টৰ প্ৰভিজন আছে এইখিনি কাষ্টিঙৰ কাম চলিব লগা আছিল। তাত মানে কেনেকুৱাকৈ কি হ'ল, বৰষুণৰ কাৰণে কামটো আমি ডিলে কৰি ল'লোঁ। আৰু ইয়াতে কাষ্টিঙৰ প্ৰচেছটো আমি বন্ধ কৰিছোঁ। বাট ৰডবিলাক বাইণ্ডিঙৰ কি টেকনিকত তেওঁলোকে বান্ধিছে বা কি কৈছিলোঁ সেইমতে হৈছে নে নাই চাবক। আজি আহি আছোঁ এইটো চাওক, এইটো ড্ৰেইনৰ পানী একদম ৰাস্তাত উঠি গৈছে। এইবিলাক চব পানী ফুল হৈ আছে। এটা পাহাৰৰ মাটি, বালিটো এনেকুৱা অলপ ৰঙা। তো এনেকুৱা চিটুৱেশ্যনত মানে কাম কৰিব অলপ অসুবিধা। আৰু নন ষ্টপ বৰষুণ দি থকাৰ কাৰণে ডিলে হৈ যায় কামখিনি বাৰু। ঠিক এনেকৈ আমি অসমৰ বিভিন্ন ঠাইত বিল্ডিং কনষ্ট্ৰাকশ্যন, ইণ্টেৰিয়ৰ ডিজাইন ছাৰ্ভিচ আমি লাষ্ট 4 বছৰ ধৰি প্ৰভাইড কৰি আহিছোঁ। যদি আপুনি বিচাৰে আমাৰ দ্বাৰা ঘৰটো, আমাৰ দ্বাৰা আপোনাৰ ইণ্টেৰিয়ৰ ডিজাইনটো কনষ্ট্ৰাকশ্যন কৰিম বুলি, আমাক যোগাযোগ কৰিব পাৰে। ধন্যবাদ।